ভাত দৰমাহ চলি আছে সেইকাৰণে আইসকলক চাহৰ লগত খুৱাবৰ কাৰণে একদম সহজতে বনাব পৰা এটা পিঠা আৰু পিঠাখিনিৰ কাৰণে মানে মই পিঠা লৈ লৈছোঁ চাউলৰ গুড়ি আৰু লগতে তাত দিছোঁ চুজি আৰু দিছোঁ নাৰিকল আৰু কিচমিচ বাদাম গাখীৰ আৰু ঘিউ এনেদৰে মিহলি কৰি ৰাখিছোঁ যদি ষ্টেণ্ড নাথাকে তেতিয়াহ'লে বাতি বা গিলাচতো কৰিব পাৰিব পানী গৰম কৰি পিনে আৰু লৈ লৈছোঁ পানী জোখৰ পৰিমাণো দিব লাগে আৰু গৰম হৈ থাকিলে বেছি ভাল তাতে ষ্টেণ্ডডাল বহাই দিছোঁ একদম সহজ পদ্ধতিৰে সোনকালে বনাব পৰা মানে এটা ৰেচিপি বুলিয়ে ক'ব লাগিব আৰু সকলোৱে যিহেতু জানেই আৰু ভাদ মাহত যিহেতু আমি আইসকলক চাহ খুৱাওঁগৈ ভাদ মাহত নামঘৰত গৈ পিনে গোপীসকলক সেইটো কাৰণে একদম সহজতে সোনকালে বনাব পৰা এবিধ পিঠা আৰু যদি বহুত বেছি মানে গোপী থাকে তেতিয়া মানে আইসকল থাকে তেওঁলোকক খাবৰ কাৰণে বহুত ধুনীয়া হয় এইটো ট্ৰাই কৰি চাবচোন আজিলৈ বা